বিয়াখন হৈ যোৱাৰ পিছত বান্ধ অলপ সুস্থ হৈ উঠিছে। ভাবিছিলো মনলৈ আশা এটাও আহিছিল, বান্ধ হয়তো সুস্থ হৈ উঠিবও পাৰে। কেতিয়াবা কিছুমান অসুখ কেৱল শৰীৰৰে নহয় মনৰ অসুখো শৰীৰত দেখা দিয়ে বুইছা, আৰু বিয়াখন হৈ যোৱাৰ লগে লগে তাৰ মনটো সুস্থ হৈ উঠিছে। তুমি মোৰ কথাবোৰ বুজিবলৈ চেষ্টাই নকৰা গম পাইছানে? মইহে গম পাম মই কেনেকুৱা এটা পৰিস্থিতিৰ মাজেৰে গৈ আছো। হ'ব দিয়া, ৰাখিছো এতিয়া। বাপ, চাহ কাপ খাই ল। নাই, মোৰ চাহ খাবলৈ মন নাই, নাখাওঁ। খাই লচোন চাহ কাপ, মুখখন তোৰ শুকাই গৈছে। নাই, মোৰ খাবলৈ সঁচাকৈ মন যোৱা নাই। তুমি জানো পাৰিছা খাবলৈ? মোৰ কথাটো বেলেগ, তই ভোক সহ্য কৰিব নোৱাৰা ল'ৰা, চাহ কাপ খা আৰু অকণমান ওলাই যা। ক'তো যাম মই? বিচাৰি যা আকৌ, ঘৰত সোমাই থাকিলে জানো তই বিচাৰি পাবি। তই কাক বিচাৰি যোৱাৰ কথা কৈছ কি? ককাইদেউ, আপুনি কি উঠি আহিলে? বহকচোন বহক, এনেকৈ উঠি আহিব নালাগে নহয়, মোৰ চুৰ ঘূৰাই যাব পাৰে। আৰু উঠি আহিবলৈ যদি মনে আছিলে মোক কিয় কোৱা নাছিলে? অকলে অকলে কেলে উঠি আহিছে? উঠি আহিব পাৰিম বুলি ভাবিছো কাৰণে উঠি আহিছো আকৌ। তাৰমানে ককাৰ ভালেই হৈছে নেকি? বাপ, তই কিবা ভাবি আছ? নাই, একো ভবা নাই। অ, তই কাক বিচাৰি যোৱাৰ কথা কৈ আছিলি? মানে মাছ, মাছৰ কথা কৈছিলো। মাছ? বহুত দিন কোনেও ভালকৈ ভাত খুৱাই নাই যে, এতিয়া আপুনিও ভাল পাইছে, সেইকাৰণে বোলো যাচোন। জিয়া ভাল মাছ ক'ৰবাত পাওঁ যদি বিচাৰি আনগে। এই মাছ খাবলৈ মন কৰিছ যেতিয়া হৈ নিৰঞ্জনক কৈ নিদিয় কিয়, তাৰ ফোন নাম্বাৰটো মোৰ ফোনতে আছে। নাই, নালাগে নালাগে, এতিয়া নিৰঞ্জনক ক'লে ভাল মাছ নাপাব, তই নিজে যা। পাব নহয় ক'ৰবাত বিচাৰিলে, যা। ককাইদেউ, গাটো অকণমান ভাল পাইছেনে? অলপ পাইছো। বলক এতিয়া আহক। আৰু অকণমান খাওকচোন ককাইদেউ। এ হ'ব, আৰু নালাগে। হ'ব দিয়ক, নাখাই যদি নালাগে বাৰু। এই হেৰি নহয় কি, তই কিবা চিন্তা কৰি আছ নেকি? চিন্তা মানে আপোনাৰ গাটোও বেয়া, চিন্তা নহ'ব জানো? মইচোন ভাল পাইছো। এতিয়াহে ভাল পাইছে, কালিলৈকে দেখোন বেয়াই আছিল।
হব দে, চিন্তা করে থাকব নালাগে। এইবার ওলে বাঁচিছো যেন পাইছো, অলপ পিছতে গাটো ধুম বলে ভাবিছো। ধুব আকো, মানুষ একেখিনি, ঘরও একেটাই, বস্তু বাহানিও একেখিনি, তথাপি ইহত দুটার বিয়াখন হয়ে যাওয়ার কারণে কিবা নতুন নতুন যেন লগা নাই। লাগিছে আকো, কেলেনো নালাগিব, বাপর মনটো ঠিকই আছে নহয়? অ ঠিকই আছে। আর ছায়া? তাইও ঠিকই আছে। এ দরাক বারো দেখিল, আমার কয়নাক দেখাই নাই নহয়, তাই মোর আগত ওলাবলে লাজ করেছে নাকি? নাই নাই, কেলে লাজ করব আকো? তেনেহলে তাই মোর আগলে অহা নাই যে? আহিব আহিব, নাহিনো কলৈ যাব, একেখন ঘরতে আছো যেতিয়া। যা, মই তাইক মাতিছো বুলি কবই। এ ককাইদেউ, তাই এতিয়া অকল ছায়াই হৈ থকা নাই নহয়, এইখন ঘৰ তাই বোৱাৰী, নাতি বোৱাৰী, ঘপকৈ আহো বুলি কলে আপোনাৰ ওচৰলৈ আহিব নোৱাৰে নহয়। কেলে নোৱাৰো? মই কিবা বাঘ নেকি যে তাইক খাই পেলাম? সেইটো কথা নহয় ককাইদেউ, বোৱাৰী মানুহ এজনী শহুৰেকৰ আগত ঘপকে ওলাব নোৱাৰে নহয়, তাতে ৰাতিপুৱাৰ কথা। বুঝিছো, এতিয়াহে বুঝিছো, তয়ো মানে কথাবোৰ বৰ ৰকাই পকাই কোৱা হলিও, নে মোৰে গা বেয়া কাৰণে ঘপককৈ কথাবোৰ বুজি নোপোৱা হলো? এতিয়াতো বুজিলে। বুজিলো, পিছে আজিৰ কথা নকওঁ বাৰু, কালি বিয়াখন হৈ গৈছেহে, পিছলৈ কিন্তু মই শহুৰ বুলি বেছি নিয়ম কানুন মানি থাকিব নালাগে, বুজাই দিবি তাইক? অন্তৰত মৰম শ্ৰদ্ধা ভক্তি যি ৰাখে ৰাখিলেই হ'ব, দেখুৱাই একো কৰিব নালাগে। মই কি কৈছো বুজি পাইছনে নাই? অঁ বুজিছো বুজিছো। যা এতিয়া, মোৰ গা ধোৱাৰ ব্যৱস্থা কৰিবি। অঁ ছায়া, তুমি কত আছা? সোনকালে আহা, নহলে বৰ ডাঙৰ কথা হ'ব। কিৰণ, হা, কিবা খবৰ পালিনে? কোনটো খবৰৰ কথা কৈছে, ককাইদেউ নে ছায়াৰ? বান্ধ ঠিক আছে বুলি অনুমান কৰিব পাৰিছো, মই ছায়াৰ কথা সুধিছো। নাই, একো খবৰেই পোৱা নাই দেখোন, আপোনালোকে কিবা খবৰ দিব বুলিহে বাট চাই আছো। অম্লানে বিচাৰি গৈছে, মই বাৰু কলৈ বিচাৰি যাম কচোন? এই, ই কত বা আছে বাপ? তাকো অকণমান ওলাই বিচাৰ খোচাৰ কৰিবলৈ দিছিলো, এতিয়া দেখোন পাগমাৰি ভিতৰতহে সোমাইছেহি। হয় নেকি? ইফালে ককাইদেউ তাই খবৰ লৈছে, মই কিবা কৈহে বাচিছো। সি কিবা কথা বতৰা পাতিছে নেকি? কথা পাতিছে মানে, নিজে উঠি বাহিৰ ওলাইছেহি। কি? ককাইদেউৰ ভাল হোৱা দেখি মনটো ভাল লাগিছিলেহে। ইফালে আকৌ নতুন চিন্তা এটা আৰম্ভ হ'ল। তই এটা কাম কৰচোন। কি? মই বান্ধৰ আগত এতিয়া নলওঁ, তই এটা কাম কৰ, বাপক মাতি দে, তাক মই কেইটামান কথা সোধো, মই অকণমান ইয়াতে ৰৈছো, তই যা। বাপ, ডক্টৰ ককাইদেউ আহিছে। অ, তোক মাতিছে, তোৰ লগত বুলি কিবা কথা পাতে। একেবোৰে কথা চাগে। কি? মই ছায়াৰ লগত কিবা কাজিয়া পেচাল কৰিছিলো নেকি? তাইৰ মনটো কেনেকুৱা আছিল, মোৰ লগত ভালকৈ কথা পাতিছেনে নাই, সেইবোৰকে নুসুধিব জানো? সুধিবও পাৰে, কি সুধিব মইনো কেনেকৈ জানো? মোৰ একেবোৰ কথাকে পাতি থাকিবলৈ মন নাই। মন নগ'লেও পাতিব লাগিব বাপ, এইটো সৰু কথা হৈ থকা নাই নহয়, ছোৱালী হৈ থকা হ'লেও বেলেগ কথা আছে, বোৱাৰী এজনী বিয়াৰ পিছদিনাই ঘৰৰ পৰা নোহোৱা হৈ গ'ল, সেইটো কিমান ডাঙৰ কথা হৈছে ভাবচোন। আচলতে জেঠাই,
মই ভাবিছো তাই চাকলি মোৰ লগত বিয়া হবলৈ মনে নাছিল, উপায় নোহোৱাতহে বিয়া হ'ল চাগে। আৰু তাইৰ পচন্দৰ কাম নহ'লে, ঘৰৰ পৰা পলাই দিয়াৰ স্বভাৱটো আছে, আমাৰ ঘৰলৈ তাই পলাইহে আহিছে, উপায় নাপায় বিয়া কৰিলো, এতিয়া আকৌ আমাক টেনশ্যনত পেলাইছে। নাই নাই বাপ, মই সেইটো কথা কেতিয়াও নাভাবো, তাই উপায় নাপায় বিয়া হৈছে বুলি মই কেতিয়াও নাভাবো। ককাইদেউ তাইক তোলৈ পচন্দ কৰাৰ পাছৰে পৰা তাই মুখত এটা ফূৰ্তিভাৱ দেখিছিলো, কাকো প্ৰকাশ কৰিব নোৱাৰা ফূৰ্তি। ইমান ফূৰ্তিত থকা ছোৱালী এজনীয়ে উপায় নোহোৱাত বিয়া হৈছে বুলি ক'লে মই বিশ্বাস নকৰো। তেনেহ'লে তাই এনেকৈ কৰিবলৈ গুচি গ'ল কিয়? সেইটোহে ভাবি পোৱা নাই, ক'লৈ আৰু কিয় গৈছে তাই? তোক নক'লেও মোকতো কৈ যাব লাগিছিল। মোৰ আগত সকলো কথা কোৱা ছোৱালী এজনীয়ে ক'লৈ গৈছে, ক'ত গৈছে, কিয় কৈ নগ'ল বাৰু? সেইকাৰণে কৈছো জেঠাই, মানুহৰ মুখ চাই কোনো কথাই ধৰিব নোৱাৰে। তুমি কৈছা ককাই তাইক মোলৈ পচন্দ কৰাৰ পাছত তাই ফূৰ্তিত আছিল, কিজানিবা তাই মানুহ দেখুৱাই ফূৰ্তিত আছিল, মনে মনে কি ভাবি আছিল কি জানিবা, তাই যে ভাল ভাবি থকা নাছিল আজিতো তাই প্ৰমাণ কৰি দিলে। ৰচোন, কি হৈছে কি হোৱা নাই নজনাকৈ ইমান বেয়াকৈ ভাবি নল'বিচোন। মোৰ মূৰে সঁচাকৈ কাম নকৰা হৈছে জেঠাই, ককা সুখী কৰিবলৈ কৈ এতিয়া মই নিজে দুখী হৈ মৰিব লগা হৈছে। এতিয়াতো সকলোৱে মই কিবা কৰিছো বুলি ভাবি আছে, সন্দেহ কৰিছে মোক, অকল মানুহে সন্দেহ কৰাই নহয়, এই বিষয়ে যদি কেনেবাকৈ থানা পাইগৈ মোৰ কি অৱস্থা হ'ব এবাৰ ভাবিছোচোন। বেয়াকৈ নাভাবিবিও বাপ, ভগৱান আছে নহয়, ইমান বিপদত পৰিবলৈ আমাক নিদিয়ে অ। নাজানো আৰু মোৰ লাকে কি বিচাৰিছে। হ'ব দে, তই এতিয়া হেৰি কৰচোন, ডক্টৰ ককাইদেউটো কি কথা পাতিবলৈ মাতিছে পাতি আহ যা, নহ'লে মিছাতে তোৰ ওপৰত সন্দেহ বাঢ়িহে থাকিব। যাচোন, ডাক্তৰ ককাইদেউ বাহিৰতে বহি আছে। ককাইদেউ গা ধুম বুলি কৈছিলে যে, এতিয়া ধুব নেকি? ধুম ৰ, আহক তেনেহ'লে, মই অকণমান ধৰি দিছো। এই ৰচোন ৰ, কথা এটা সুধো। কি? এই বান্ধৰ মাতটো শুনা যেন লাগিছে, সি আহিছে নেকি? কোন? ডাক্তৰ ককাইদেউ? অ, নহ'লেনো মই কাক বান্ধ বুলি মাতো? নাই নাই, ডক্তৰ ককাইদেউ নাই অহা। নাই অহা নেকি? মোৰ দেখোন তাৰ মাতটো শুনাৰ দৰে লাগিছিল। কাৰোবাৰ লগত কথা পাতি থকা যেন পাইছিলো। নাই, আপুনি এনেই শুনিছে। হয় নেকি? আপুনি চাগে তেখেতৰ কথা ভাবি আছিলে, সেইকাৰণে চাগে আপোনাৰ তেওঁৰ মাতটো শুনা যেন লাগিছে। বাৰু, সেইটো হব। ইয়াৰ বাপৰ কি হল? সি মোৰ ওচৰৰ পৰা আঁতৰি আঁতৰি ফুৰিছে যে। নাই, সি আকৌ কেলে আপোনাৰ পৰা আঁতৰি আঁতৰি থাকিব? আঁতৰিয়ে যদি ফুৰা নাই, সি মোৰ ওচৰলৈকে অহা নাই কিয়? আচলতে ককাইদেউ, এইকেইদিন আপোনাৰ গা অসুখ আছিল যে, সেইকাৰণে ঘৰৰ কোনেও ভালকৈ শুব পৰা নাছিল। জানেই নহয়, বাপ বেছি কষ্ট কৰিব পৰা ল'ৰা নহয়। ময়ে ক'লো ককাইদেউক, ময়ে চাম, তই অকণমান শুই লগে যা, নোখোৱা নোবোৱাকে থাকিলে পিছত আকৌ তোৰো গা বেয়া হ'ব। হয় দে, মানুহবোৰে মোৰ কাৰণে বৰ কষ্ট পাবলগীয়া হৈছে, নমৰো, ভালকে জীয়াইও থকা নাই, মই মানুহক কষ্ট দিবৰ কাৰণেহে জীয়াই আছো নেকি কিৰণ? কি কথাবোৰ কৈছে ককাইদেউ? আপুনি ভাল পাইছে
আমিও আমার উশাবোৰ ঘূৰাই পোৱা যেন লাগিছে। সেইবোৰ বাৰু বাদেই দিলো। বাপৰ এতিয়াই বিয়া কৰাবলৈ মন নাছিল। অকল আপোনাৰ কথা ভাবিয়ে জানো সি বিয়াখন কৰোৱা নাই। তাকেও কালিলৈকে কেঁচুৱা হৈ থকা ল'ৰাটো আজি বিয়া কৰাব পৰাকৈ ডাঙৰ হ'ল। ভাবিলে মনটো কিবাখন লাগি আছে ৰ। এই হেৰি কৰিবিচোন কিৰণ, কি মই গা পা ধুই আজৰি হৈ লওঁ, সিহঁত দুয়োটাকে দৰা কইনা সাজ পিন্ধি মোৰ ওচৰলৈ এবাৰ আহিব কবিচোন। কালি সিহঁতে কি পিন্ধিলে কি কৰিলে একো নেদেখিলোৱেই নহয়। মোৰ সিহঁতক দৰা কইনা ৰূপত চাবলৈ বৰ মন গৈছে। হ'ব বাৰু, এতিয়া আপুনি গাটো ধুই লওক, গৈ বলক, উঠক লাহে লাহে। তুমি ভুল নুবুজিবা বাপ, কথাটো কি হব পাৰে অনুমান কৰিবলৈহে তোমাৰ লগত কিবা কাজিয়া পেচাল হৈছে নেকি সুধিছো। মই নিশ্চয় কাজিয়া পেচাল কৰিবলৈ চায়েক বিয়া কৰোৱা নাই ককা। আমিতো সেইটোৱেই বিচাৰো, সকলোবোৰ ঠিকে থাকে থকাৰ পিছতো তাই কলৈ গৈছে, কি কৰিছে, কথাটো দেখোন একেবাৰে হাতৰ যেন হৈ পৰিছে। অকল ছায়াৰ কথাটোৱে হাতৰ নহয়, মোৰ কাৰণে বহুত কথাই এতিয়া হাতৰ হৈ পৰিছে। মানে? মানেতো এতিয়া নক, সেইবোৰ কথা কোৱাৰ এতিয়া পাৰফেক্ট সময় হোৱা নাই। তাৰ মানে বাপ? নাই নাই ককা, মই এতিয়া একো নকওঁ, মানে মই অলপ ডিষ্টাৰ্ব হৈ আছো এতিয়া। ঠিক আছে ঠিক আছে, তুমি এতিয়া অকণমান ৰেষ্ট লোৱা। ৰেষ্ট অলপ পাছত থানালৈ যাব লাগে নে জেললৈ যাব লাগে একো ঠিক হোৱা নাই। মোৰ কাৰণে তাই ঘৰ এৰি গুচি গৈছে বুলি সকলোতো মোকে সন্দেহ কৰিব। বিয়া কৰাই মই জেললৈকে যাব লাগিব নেকি? ইমানলৈকে নেভাবিবাচোন ৰবা, নভবাকৈ কেনেকৈ থাকো, কথাবোৰতো তেনে দিশলৈ গৈ আছে। নহয় দিয়া, তেনেকৈ একো নহয়। অম্লানে তাইক বিচাৰি গৈছে, মোৰ বিশ্বাস তাইক সি বিচাৰি পাব। সঁচাকৈ যদি সি বিচাৰি ঘৰলৈ ঘূৰাই আনিব পাৰে ভাল কথা, নহ'লে কিন্তু মোৰ লাইফটো শেষ হৈ যাব ককা। উফ, কিয় তেনেকৈ ভাবিছা? আমি ইমানবোৰ মানুহ আছো যেতিয়া তোমাৰ লাইফটো আমি তেনেকৈ শেষ হ'বলৈ নিদিওঁ নহয়। কেলৈ ইমান চিন্তা কৰিছা বাপ? তাই কিবা কামততো ওলাই যাব পাৰে। কামত যদি ওলাই গৈছে ঘৰৰ মানুহবোৰৰ কথাটো কৈ যাব লাগে। বোৱাৰী মানুহ এজনী এনেকৈ কাকো একো নোকোৱাকৈ ওলাই যায় নেকি? যাবতো নালাগে, তাই তেনেকুৱা ছোৱালীও নহয়, ক'ৰবাত নিশ্চয় কিবা এটা হৈছে বুইছা বাপ। তাই আহিলক ৰবা, মই নিশ্চয় তাইৰ লগত অকলেই কথা পাতিম, তুমি বেছি চিন্তা নকৰিবা। যোৱা, তুমি অকল ৰেষ্ট লোৱাগৈ যোৱা। বাপৰ লগত কিবা কাজিয়া কৰিছে বুলি মোৰ মনে ধৰা নাই, তেনেহলে কথাটো হল কি? চিনাকি মোৰ।